Hello students, this is Shufika Begum. Today I will be teaching you the very first poem of your syllabus, My Mother at 66, composed by Kamala Das. Before going to this poem, let me introduce the poet. Kamala Das was born in the year 1934 in Malabar, Kerala. She is recognized as one of India's foremost poets. Her works are known for their originality, versatility, and the indigenous flavor of the soil. Kamala Das has published many novels and short stories in English and Malayalam under the name Madhubikutti. Some of her works in English include the novel Alphabet of Lust, 1977, a collection of short stories Padmavati the Harlot and Other Stories, 1992. In addition to 5 books of poetry, she is a sensitive writer who captures the complex subtleties of human relationships in lyrical idiom. My Mother at 66 is an example. মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই তোমালোকৰ সুবিধাৰ্থে পয়েমটোৰ অসমীয়া অনুবাদ আগবঢ়াম। সো এইখিনিতে আমি পালোঁ কমলা দাসৰ সম্পৰ্কে। কমলা দাসে 1936 চনত জন্মগ্ৰহণ কৰিছিলে কেৰেলাৰ মালাবাৰ নামৰ এখন জাগাত। সো এইখিনিতে আমি জানিব লাগিব যে কমলা দাসে কি কৰিছিলে, বিভিন্ন লিখনিত তাই এটা ছদ্মনাম ব্যৱহাৰ কৰিছিলে, পেন নেম ব্যৱহাৰ কৰিছিলে। নামটো আছিলে মাধৱীকুট্টি। এই মাধৱীকুট্টি পেন নেম ব্যৱহাৰ কৰি তাই কিছুমান লিখনি প্ৰকাশ কৰিছিলে। ইয়াতে নভেল এটাৰ কথা উল্লেখ আছে, উপন্যাস এখন লিখিছিলে। উপন্যাসৰ নামটো আছিলে এলফাবেট অফ লাষ্ট আৰু এইটো পাব্লিছ কৰিছিলে 1977ত। তাৰপিছত তাই বহুতো শ্বৰ্ট ষ্টৰী তাই লিখিছিলে। চ' এইখিনিতে আমি কমলা দাসৰ কথা গম পালোঁ। চ' এতিয়া আমি আগবাঢ়োঁ পয়েমটোলৈ। চ' পয়েমটোলৈ আগবঢ়াৰ আগতে ইয়াতে আমি এটা কথা জানি থ'ব লাগিব যে এজিং ইজ এ নেচাৰেল প্ৰচেছ। হেভ ইউ এভাৰ থট হোৱাট আৱাৰ এল্ডাৰলি পেৰেণ্টছ এক্সপেক্ট ফ্ৰম আছ? যে বয়সটো হৈছে এটা নেচাৰেল প্ৰচেছ। প্ৰত্যেকজন মানুহে কি কৰিব লাগিব, এদিনাখন বুঢ়া হ'ব লাগিব। কোনো মানুহে ইয়াৰ পৰা হাত সাৰিব নোৱাৰে। হেভ ইউ এভাৰ থট, কেতিয়াবা তোমালোকে কল্পনা কৰিছানে, এইটো ভাবিছানে? হোৱাট আৱাৰ এল্ডাৰলি পেৰেণ্টছ এক্সপেক্ট ফ্ৰম আছ? আমাৰ বুঢ়া মাক দেউতাকে আমাৰ পৰা কি বিচাৰে? আমি সাধাৰণতে কি হয়, আমাৰ মাক দেউতাকক আমি সিমান কেয়াৰ কৰিব নোৱাৰোঁ। আমি আমাৰ ডেইলি লাইফত ইমান বহুত বেছি ব্যস্ত হৈ পৰোঁ যে আমাৰ নিজৰ মাক দেউতাক এইবিলাক যিবিলাকৰ বয়স হৈ গৈছে, সিহঁতে আমাৰ পৰা অলপ কেয়াৰ বিচাৰে, অলপমান সময় বিচাৰে আমাৰ পৰা, কিন্তু আমি এইখিনি সিহঁতক দিব নোৱাৰোঁ। চ' ইয়াতে কমলা দাসে তাৰ মাকৰ যোগেদি কথাখিনি কৈছে, তাইৰ মাকৰ কথা ইয়াতে তাই বৰ্ণনা কৰিছে। চ' আহা আমি পইণ্টটোলৈ আগবাঢ়োঁ। So driving from my parents' home to Cochin last Friday morning. কমলা দাসে ইয়াতে কৈছে যে সিদিনাখন আছিলে ফ্ৰাইডে মৰ্ণিং, শুক্ৰবাৰে ৰাতিপুৱা মই মোৰ যাত্ৰা আৰম্ভ কৰিছিলোঁ মোৰ পেৰেণ্টছৰ ঘৰৰ পৰা। ক'ত যাত্ৰা আৰম্ভ কৰিছিলোঁ মই? কচিন এয়াৰপৰ্টলৈ। হয়তো মোৰ ক'ৰবাত যাব লাগিব, কমলা দাসে হয়তো ক'ৰবাত যাব, তাইৰ গন্তব্যস্থানত তাই যাব। তাৰ কাৰণে তাই প্ৰথমতে গৈ পাব লাগিব কচিন এয়াৰপৰ্টত। আৰু তাইৰ মাতৃৰ ঘৰৰ পৰা, পেৰেণ্টছৰ ঘৰৰ পৰা তাই কচিন এয়াৰপৰ্টলৈ যাত্ৰা আৰম্ভ কৰিছিল। চ' ইয়াতে তোমালোকৰ 1 মাৰ্কৰ কুৱেশ্যন আহিব পাৰে যে হোৱাই ৱাজ দ্য পয়েট ড্ৰাইভিং টু? যে পয়েট কমলা দাসে ক'ত যাত্ৰা আৰম্ভ কৰিছিলে, ক'লৈ ভ্ৰমণ কৰি আছিলে? নাইবা আৰু এটা প্ৰশ্ন আহিব পাৰে যে হোৱাট ইজ দ্য নেম অফ দ্য এয়াৰপৰ্ট মেনশ্যনড ইন মাই মাদাৰ এট 66? যে মাই মাদাৰ এট 66ত উল্লেখ কৰা এয়াৰপৰ্টৰ নাম কি আছিলে? চ' আমি জানো এয়াৰপৰ্টৰ নামটো আছিলে কচিন এয়াৰপৰ্ট। নামটো মনত ৰাখিবা তোমালোকে, লগতে স্পেলিংটো চাই ল'বা। আই চ মাই মাদাৰ বিচাইড মি। মই মোৰ মাতৃক মোৰ কাষতে দেখা পাইছিলোঁ। কমলা দাসে কৈছে যেতিয়া মই ভ্ৰমণ কৰি আছিলোঁ, ভ্ৰমণ কৰাৰ সময়ত মই মোৰ মাতৃক মোৰ কাষতে বহি থকা দেখা পাইছিলোঁ। ড'জ, টোপনিয়াই আছিলে। অপেন মাউথ, তাইৰ মুখমণ্ডল মেল খাই আছিলে। হাৰ ফেচ আছিল লাইক ডেট অফ এ কপছ, তাইৰ এনেকুৱা লাগিছিলে
তাইৰ মৃতদেহৰ নিচিনা লাগিছিলে, ম্লান পৰি গৈছিলে। তাই টোপনি আহিছিলে, তাৰ মুখখনি মেল খাই আছিলে আৰু তাইক মৃতদেহৰ নিচিনা লাগিছিলে, মৃত ব্যক্তিৰ নিচিনা। মৃত ব্যক্তি এটা যেনেকুৱা কালাৰলেছ হৈ থাকে, তাৰ মাজত কোনো ধৰণৰ উজ্জ্বলতা নাথাকে, ঠিক তেনেকৈ কমলা দাসৰ মাককো এনেকুৱা তাই লক্ষ্য কৰিছিলে। এণ্ড ৰিয়েলাইজড উইথ পেইন, আৰু কমলা দাসে তাইৰ মনত দুখ বেদনা অনুভৱ কৰিছিলে। তাইৰ মাকক এনেকুৱা চিটুৱেশ্যন দেখা পায়, এনেকুৱা অৱস্থা দেখা পাই কমলা দাসে মনত খুব দুখ অনুভৱ কৰিছিলে। ডেট শ্বি ৱাজ এজ অল্ড এজ শ্বি লুকড, যে তাইক কমলা দাসৰ মাকক এনেকুৱা দেখাত লাগি আছে যেন তাই বহুত বৃদ্ধা হৈ গৈছে। তাই এনেকুৱা বৃদ্ধা হৈ গৈছে যেন তাই আৰু বহুতেই জীয়াই থাকিব পাৰে, নাথাকিব পাৰে। তাইৰ মৃত্যুটো তাইৰ বহুত যেন ওচৰত আহি গৈছে, এনেকুৱা কমলা দাসে অনুভৱ কৰিছিলে। বাট soon put that thought away, কিন্তু কমলা দাসে কি কৰিছিলে, তাইৰ সেই চিন্তা, তাইৰ সেই অনুভূতি, তাইৰ সেই যে ফিলিংছ আছিলে তাইৰ মাতৃক লৈ পেলাই, সেই চিন্তা ভাৱনাখিনি তাইক দূৰত ৰাখি দিছিলে। এণ্ড লুকড আউট এট ইয়ং ট্ৰিজ স্প্ৰিংটিং, আৰু কি কৰিছিল কমলা দাসে, তাইৰ মাকৰ সেই চিন্তা ভাৱনাখিনি দূৰত ৰাখি পেলাই তাই বাহিৰত লক্ষ্য কৰিছিলে। গাড়ীৰ পৰা খিৰিকী দি তাই বাহিৰত নটিচ কৰিছিলে, আৰু বাহিৰতে তাই দেখা পাইছিলে গছ গছনিবিলাক খুব বেগত যেন দৌৰি আছে। সাধাৰণতে আমি যেতিয়া গাড়ী দি ক'ৰবাত গৈ থাকোঁ, আমি দেখা পাওঁ যে যিবিলাক গছ গছনি আছে, গছ গছনিবিলাক আমাৰ পিছে পিছে যেন দৌৰি আছে, খুব বেগাই যেন দৌৰি গৈ আছে। কমলা দাসে ঠিক সেই বস্তুকে নটিচ কৰিছিলে। দ্য মেনি চিলড্ৰেন স্পিলিং আউট অফ দেয়াৰ হোমছ, ল'ৰা ছোৱালীবিলাক খুব আনন্দ মনেৰে সিহঁতৰ ঘৰৰ পৰা ওলাই আহিছিলে, খেল ধেমালি কৰি আছিল। চ' ইয়াতে কমলা দাসে এটা কম্পেয়াৰ কৰিছে, কম্পেৰিজন ইয়াতে হৈছে তাইৰ মাকক তাই অল্ড এজৰ বুলি কৈছে, আৰু যিবিলাক গছ গছনি লগতে চিলড্ৰেন আছিলে, সিহঁতে আছিলে মানে কি স্প্ৰিং ছিজন আৰু উইণ্টাৰ ছিজন। তাইৰ মাকক দি পেলাই তাই উইণ্টাৰৰ কথা কৈছে, ল'ৰা ছোৱালীবিলাকক দি লগতে গছ গছনিবিলাকক দি স্প্ৰিঙৰ কথা কৈছে। সেই গছ গছনিবিলাকৰ মাজত এনাৰ্জি দেখা পাইছিল কবিয়ে। চ' ইয়াতে আমি এটা কম্পাৰিজন পালোঁ। বাট আফটাৰ দ্য এয়াৰপৰ্ট ছিকিউৰিটি চেক, কিন্তু যেতিয়া এয়াৰপৰ্টত গৈ পেলাই উপস্থিত হোৱাৰ পিছত কি হৈছিলে, ছিকিউৰিটি চেক হৈছিল। সাধাৰণতে ক'ৰবাত যাব লগাত পৰিলে এয়াৰপৰ্টত যোৱাৰ পিছত কি কৰা হয়, ছিকিউৰিটি চেক কৰা হয়। চেক কৰাৰ পিছতহে ভিতৰত সোমাব দিয়া হয়। ঠিক কমলা দাসৰো কি হৈছিল, চেক হৈছিলে, ছিকিউৰিটি চেক হৈছিল। ষ্টেণ্ডিং এ ফিউ ইয়াৰ্ছ এৱে, ছিকিউৰিটি চেক হোৱাৰ পিছত কবিয়ে তাইৰ মাকৰ পৰা অলপ দূৰত গৈ থিয় হৈছিলে। সিহঁত দুজনৰ মাজত অলপ ডিষ্টেঞ্চ আহি গৈছিলে, দূৰত্ব আহি গৈছিল। আই লুকড এগেইন এট হাৰ, মই কি কৰিছিলোঁ, অলপ দূৰত যেতিয়া গৈছিলোঁ, কেইখোজমান আগবাঢ়ি গৈ পেলাই মই মোৰ মাতৃৰ ফালে আকৌ চাইছিলোঁ। পয়েন ম্লান পৰি গৈছিলে, পেল হেতা পৰি গৈছিল, মোৰ মাতৃৰ মুখমণ্ডল ম্লান হৈ গৈছিলে, হেতা পৰি গৈছিল। এজ এ লেট উইণ্টাৰ্ছ মুন, শীতকালীৰ সেই জোনটোৰ নিচিনা। শীতকালীৰ জোনটো যেনেকুৱা তাৰ সৌন্দৰ্য হেৰুৱাই পেলাই তাই বিৰং হৈ যায়, কোনো ধৰণৰ কালাৰ নাথাকে মনটোত, জোনটোত, ঠিক তেনেকৈ কবিৰ মাতৃৰ মুখমণ্ডলো সেনেকুৱা হৈ গৈছিলে। চ' ইয়াতে কবিয়ে তাইৰ মাতৃক সেই উইণ্টাৰ্ছ মুনৰ লগত কম্পেয়াৰ কৰিছে। এণ্ড ফেল দ্য অল্ড ফেমিলিয়াৰ এক, আৰু কবিয়ে তেতিয়া তাইৰ সেই বাল্যকালৰ যিটো দুখ, যিটো বেদনা আছিলে, যিটো কষ্ট আছিলে, সেই কষ্টটো তাই আকৌ অনুভৱ কৰিছিলে যে মই মোৰ মাকক যিকোনো মুহূৰ্ততে হেৰুৱাব লাগিব। তাইৰ বাল্যকালৰ এইটো এটা ভয় আছিলে, ফিয়াৰ এটা আছিলে, সেই ভয়টো তাই আকৌ অনুভৱ কৰিছিলে। বাট অল আই ছেড ৱাজ, কিন্তু মই কি কৰি থাকিলোঁ অৱশেষত, মই মোৰ মাকক কি কৰি থাকিলোঁ। চি ইউ চুন আম্মা, মা মই তোমাক আকৌ লগ পাম, এইটো আশাৰে কমলা দাসে তাইৰ মাকক কৈ থাকিলে, আকৌ লগ হ'ব মা। এণ্ড অল আই ডিড ৱাজ স্মাইল এণ্ড স্মাইল এণ্ড স্মাইল, মই কিনো কৰি থাকিলোঁ, মই খালি হাঁহি থাকিলোঁ আৰু হাঁহিয়েই থাকিলোঁ। আৰু এই হাঁহিৰ অন্তৰালতে যেন কমলা দাসে লুকুৱাই ৰাখিছিলে তাইৰ গোটেই দুখ, তাইৰ বেদনা, তাইৰ কষ্ট, যিটো দুখ কষ্ট তাইৰ মাকৰ কাৰণে
অনুভৱ কৰিছিলে মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আকৌ এবাৰ সামাৰাইজ কৰি দি আছো পইণ্টটো যে সিদিনাখন আছিলে শুক্ৰবাৰ ৰাতিপুৱা কমলা দাসে কৰবাত যাম বুলি কোচিন এয়াৰপৰ্টলৈ যাত্ৰা কৰি আছিল আৰু যাত্ৰা কৰি থকাৰ সময়তে তাইৰ মাকক ওচৰত দেখা পাইছিলে তাইৰ মাকক তাই কেনেকুৱা অৱস্থাত দেখা পাইছিল তাইৰ মাক যেন টোপনিয়াই আছিল মুখখন মেল খাই আছিলে আৰু তাইক দেখি এনেকুৱা অনুভৱ হৈ গৈছিলে যেন তাইৰ মাক এটা মৃতদেহ কপছ এটা মৃত ব্যক্তিৰ নিচিনা মৃত ব্যক্তি যেনেকুৱা তাইৰ সমস্ত উজ্জ্বলতা হেৰুৱাই পেলাই ঠিক তেনেকৈ তাইৰ মাকৰো সেনেকুৱা হৈছিলে তাৰপিছত কমলা দাসে তাইৰ মাকৰ সেই চিন্তা ভাৱনাখিনি দূৰত ৰখাৰ কাৰণে তাই লক্ষ্য কৰিছিলে বাহিৰৰ কিছুমান পৰিৱেশ আৰু বাহিৰৰ পৰিৱেশটো এনেকুৱা আছিলে বাহিৰৰ পৰিৱেশটোত কমলা দাসে লক্ষ্য কৰিব পাৰিছিলে ফুল অফ এনাৰ্জি যেনেকুৱা ল'ৰা ছোৱালীবিলাকে খুব আনন্দ মনেৰে ঘৰৰ পৰা ওলাই আহিছিলে খেল ধেমালি কৰাৰ কাৰণে গছ গছনিবিলাকে যেন ফুল অফ এনাৰ্জেটিকেলি সিহঁতে দৌৰি আছিলে অপজিট ডাইৰেকশ্যনত চ' এনেকুৱা চিটুৱেশ্যন কমলা দাসে গাড়ীৰ বাহিৰত লক্ষ্য কৰিছিলে তাৰপিছত কমলা দাসে গৈ পেলাই কোচিন এয়াৰপৰ্টত উপস্থিত হৈছিল উপস্থিত হোৱাৰ পিছত চিকিউৰিটি চেক কৰিছিলে কৰাৰ পিছত চিকিউৰিটি চেক হোৱাৰ পিছত কমলা দাসে তাৰ মাকৰ পৰা অলপমান দূৰত গৈ থিয় হৈছিল সিহঁতৰ মাজত এটা ডিষ্টেঞ্চ আহি গৈছিলে দূৰত্ব এটা আহি গৈছিল অলপমান দূৰত গৈ পেলাই কমলা দাসে তাৰ মাকৰ ফালে আকৌ এবাৰ চাইছিলে আৰু দেখা পাইছিলে সেই ম্লান পৰি যোৱা মুখখনি হেতা পৰি যোৱা মুখখনি আৰু সেই শীতকালি সেই জন্তুৰ নিচিনা শীতকালি জন্তু যেনেকুৱা ম্লান পৰি থাকে হেতা পৰি থাকে কোনো ধৰণৰ উজ্জ্বলতা নাথাকে ঠিক তেনেকৈ তাইৰ মাকৰ মুখমণ্ডলখন সেনেকুৱা হৈ গৈছিলে তাৰপিছতে কবিয়ে অনুভৱ কৰিছিলে তাইৰ বাল্যকালৰ সেই দুখ সেই বেদনা সেই কষ্টখিনি যিখিনি কষ্ট তাইৰ মাকক লৈ পেলাই অনুভৱ কৰিছিলে আৰু তাইৰ মাকক বিদায় বেলিকাত তাই একোৱেই ক'ব পৰা নাছিলে তাইৰ মাকে বহুত আশা লৈ পেলাই মাত্ৰ এটা কথাই কৈছিলে মা আকৌ লগ পাম তোমাক আকৌ দেখা হ'ব আমাৰ আৰু তাই মাথো হাঁহিছিল আৰু হাঁহিছিলে এইখিনি সেই হাঁহি দিয়েই তাইৰ মাকক তাই বিদায় দিছিলে আৰু তাইৰ সেই হাঁহিটোতে লুকুৱাই ৰাখিছিলে তাইৰ বেদনা তাইৰ কষ্ট তাইৰ দুখ চ' ষ্টুডেণ্ট এইখিনি আছিলে মাই মাদাৰ এট 66 চ' তোমালোকৰ ইয়াতে কিছুমান কঠিন শব্দ অৰ্থ আছে ইয়াতে আছে চোৱা স্প্ৰিণ্টিঙৰ মিনিংটো হৈছে শ্বৰ্ট ফাষ্ট ৰেচ মানে ৰানিং খুব তীব্ৰ গতিত দৌৰি থকা আৰু ৱেন কালাৰলেছ হেতা পৰি যোৱা আৰু আছে ইয়াতে পাবা তোমালোকৰ কপছ বুলি এটা শব্দ আছে কপছ হৈছে তোমালোকৰ মৃতদেহ আৰু ড'জ এটা পাবা ড'জ আছে টোপনিয়াই থকা চ' এইখিনিয়ে আজিৰ ভিডিঅ'ত এইখিনিয়ে মই নেক্সট ভিডিঅ'ত তোমালোকক কুৱেশ্যন আনচাৰখিনি আলোচনা কৰি দিম অ'কে থেংক ইউ ছ' মাছ